নমস্কার গীতাঞ্জলি ব্লগের অন্য একটি ভিডিওলৈ আপোনালোকক স্বাগতম জানাইছো। মই এতিয়া আছো ওদালগুড়ি টাউনত। আজি আমি ফুৰিবলৈ যাব ওলাইছো টেনজিং ট্রি হাউস আর রাইনো ইকো রিজর্টলৈ। ওদালগুড়ির পৰা ইয়ালৈ প্রায় 45 কিলোমিটার মান দূর হয়। আজি আমি যাম ট্রি হাউস। আমি ওদালগুড়ি তামুলপুৰ হাইৱেৰে আহি আছিলোঁ আৰু ডিমাকুচি বৰঙাজুলি সত্ৰৰ সন্মুখৰ ৰাস্তাটোৰে সোমাই আহিছোঁ। বর্তমান এই নদীখনত পানী নাই, পানী থাকিলেও গাড়িবিলাক তলেৰে চলাই যায়।
এতিয়া আমি ওপৰলৈ উঠি আছো, এফালে যাম কো বেলেগ আছে। এতিয়া সৰু সৰু টেণ্ট আছে, বহুত সৰু। এতিয়া সৰু সৰু টেণ্টবিলাক আছে, আমি এতিয়া ট্ৰি হাউচৰ পৰা ওলালো। এতিয়া ৰাইন' ইক' ৰিজৰ্টলৈ আহিছোঁ। ইয়াত আমি এতিয়া টিকট ল'ম। ইয়াৰ টিকটৰ প্ৰাইচটো হৈছে 30 ৰুপিজ। ভিডিঅ'টো আজি এইখিনিতে আমি সমাপ্ত কৰিম। ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আৰু শ্বেয়াৰ কৰিব, আৰু কমেণ্টত জনাব কেনে লাগে ভিডিঅ'টো। ঠাইখিনি বহুতেই ধুনীয়া, বিৰাট ভাল লাগিছে। বহুত পিকনিক পাৰ্টি আহিছে, ৰিজৰ্টখনো বহুত ভাল লাগিছে, খানাও ঠিকেই আৰু। তো বাই বাই, আজিলৈ।